পুনৰ আহি পৰিছে এৰি দুখবৰ। হঠাৎ পুনৰ অসুস্থ হৈ পৰিছে জনপ্ৰিয় অভিনেত্ৰী গৰাকী। বৰ্তমান ছবি জগতত ইজনৰ পিছত সিজন জনপ্ৰিয় শিল্পী অসুস্থ হৈ পৰাত ভাগি পৰিছে সকলো। অভিনেত্ৰী গৰাকী অতি সোনকালেই সুস্থ হৈ উঠিবৰ কাৰণে সকলোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছে। হয় বন্ধু বান্ধৱীসকল, এক বিয়ল ৰোগত আক্ৰান্ত হৈছে দক্ষিণৰ মোহময়ী অভিনেত্ৰী সামান্থা। শনিবাৰে সামাজিক মাধ্যমত নিজে প্ৰকাশ কৰে এই কথা অভিনেত্ৰী গৰাকীয়ে। সামাজিক মাধ্যমত সামান্থাই প্ৰকাশ কৰা মতে তেওঁ আক্ৰান্ত হোৱা ৰোগটোৰ নাম হৈছে মায়োচাইটিছ। এই বিয়ল ৰোগৰ ফলত তেওঁ শৰীৰ ৰোগ প্ৰতিৰোধ প্ৰণালীয়ে ভাল আৰু শক্তিশালী কোষবোৰৰ শত্ৰু হিচাপে ধৰি লৈ আক্ৰমণ কৰে, যাৰ ফলত ভাগৰ লগা, পেশীত যথেষ্ট বিষ হোৱা আদি সমস্যাত ভুগিবলগীয়া হৈছে অভিনেত্ৰী সামান্থা। বৰ্তমান তেওঁ প্ৰতিটো দিন যন্ত্ৰণাদায়ক হৈ পৰা বুলিও কয় অভিনেত্ৰীগৰাকীয়ে। শেষত সামান্থা যাতে অতি সোনকালেই সুস্থ হৈ উঠে তাৰেই কামনা কৰিলোঁ।